স্কুটিত 3000 টকা নগদ ৰেহাই সুপাৰ স্প্লেন্ডাৰ তো এখনতো চাওক 2500 টকা নগদ ৰেহাই ৰাখিছে এখনত কিমান ৰাখিছে চাওক 3000 এখনত 3000 টকা ৰাখিছে মানে এফালে গ্লেমাৰত 5000 रुपीस 5000 ৰাখিছে গ্লেমাৰ 8000 টকা এক্সএমআৰ হিৰো এক্সএমআৰ আপোনাৰ 8000 টকা মানে কাৰিজমা হিৰো কাৰিজমা এক্সএমআৰ 8000 টকা আৰু সিভিল স্কোৰ যদি আপোনালোকৰ ভাল তেতিয়া হলে 1999 টকাত আপোনালোকে 125 যদি সিসি সেইবিলাক স্কুটি বা আপোনালোকে বাইক ল'ব পাৰিব হিৰো মাইলেজত ৰজা কোনো আপোনাৰ বাইকত আপুনি মাইলেজ নাপায় একমাত্ৰ আপুনি যদি মাইলেজ পায় তেতিয়া হলে এই এনে ধৰণৰ এখন গ্লেমাৰত আপুনি মাইলেজ পাব এই সমূহ যদি আপোনালোকে যদি অফাৰ ল'ম বুলি ভাবিছে তেতিয়া হলে আপোনালোক আহক এই হিৰো ডিলাৰলৈ আহক হিৰো কোম্পানীটোৱে 40টা বছৰ অতিক্ৰম কৰিলে তাৰ কাৰণে এটা সেলিব্ৰেশন কৰি তেওঁলোকে বিভিন্ন গাড়ীত অফাৰ লৈ আহিছে তো সেই কাৰণে মই আপোনালোকক ইনফৰমেশন দিব ওলাইছো তো বলক মই হিৰো ডিলাৰ ভিতৰত লৈ যাম তো চাওক এয়া বিভিন্ন ধৰণৰ হিৰো গাড়ী আছে দেখিছে আৰু প্ৰত্যেকখন বাইকতে এটা নহয় এটা তেওঁলোকে অফাৰ লগাই ৰাখিছে চাওক আমাৰ নতুন প্ৰজন্ম যিসকল ডেকালৰ আছে তেওঁলোকে এনে ধৰণৰ বাইক বিচাৰে ৰেচিং বাইক তো এখনতো লিখা আছে চাওক 8000 টকা অফাৰ নগদ চাওক এখন বাইক যদি কিনে আপুনি তো 8000 টকা অফাৰ পাব স্কুটিত 3000 টকা নগদ ৰেহাই মানে প্ৰত্যেকখন স্কুটি বা প্ৰত্যেকখন বাইকতে তেওঁলোকে দি আছে এটা ৰেহাই বল মোৰ লগত আক্তাদা আছে আক্তাদা নমস্কাৰ নমস্কাৰ ভালে আছে ভাল তো হিৰো মটৰছে একদম 40টা বছৰ অতিক্ৰম কৰিলে গতিকে আপোনালোকে এটা বিশাল এটা আপোনালোকে সেলিব্ৰেশন কৰিলে হয় গতিকে সেই সেলিব্ৰেশনৰ উপলক্ষে আপোনালোকে প্ৰত্যেকখন স্কুটাৰতে বা বাইকতে আপোনালোকে অফাৰ দিছে প্ৰত্যেক ক্যাটাগৰীত আমি মানে বহুত ভাল ভাল অফাৰ আমাৰ হিৰো মটৰকৰ্পৰ তৰফৰ পৰা হয় প্ৰভাইড কৰিছে প্ৰথমে আমাৰ এই হিৰো মটৰকৰ্পৰ যোনটো হিৰোৰ সি অটোমোবাইলছ 2.0 ডিলাৰ হয় যোন নিউলি আমি ওপেনিং কৰিছো আমাৰ ওয়াৰ্ল্ড ক্লাস মটৰসাইকেল এণ্ড স্কুটাৰছ হয় য'ত নেকি আমি টেষ্ট সাইডৰ ব্যৱস্থাও ৰাখিছো আৰু পূজাত যিখিনি আমি আপুনি কোৱা মতে হিৰো মটৰকৰ্পৰ 40 বছৰ আমি অতিক্ৰম কৰিছো তাৰ কাৰণে আৰু লগতে আমাৰ হিৰো মটৰকৰ্পৰ ফাউণ্ডাৰ ডক্টৰ ব্ৰিজ মোহন লাল মুঞ্জাল সাহবৰ 100 বাৰ্থ এনিভাৰ্সাৰী কাৰণে আমি এই গোটেই অফাৰসমূহ এই পূজাৰ সময়ত সকলো ৰাইজক আমি আগবঢ়াইছো তো পিছে পেছন প্লাস এখন পেছন প্লাস আৰু এখন হৈছে আপোনাৰ সুপাৰ স্প্লেন্ডাৰ তো এখনতো চাওক 2500 টকা নগদ ৰেহাই ৰাখিছে সুপাৰ স্প্লেন্ডাৰ 2500 টকা আৰু এফালে গ্লেমাৰত 5000 रुपीस 5000 ৰাখিছে গ্লেমাৰ এক্সটেকত 3000 হয় এখনত কিমান ৰাখিছে চাওক 3000 এখনত 3000 টকা ৰাখিছে মানে প্ৰত্যেকখন বাইকতে তেওঁলোকে কিবা এটা নহয় কিবা এটা তেওঁলোকে অফাৰ ৰাখিছে যদি আপুনি স্কুটি কিনিব বুলি ভাবিছে স্কুটিটো দেখুৱাই আছো তো বলক মই আপোনালোকক জুমত 3000 এইখন স্কুটি আৰু এইখন স্কুটিত তেওঁলোকে ৰাখিছে 3000 रुपीस 3000 টকা মানে স্কুটি যদি কিনে আপুনি 3000 টকা মানে আপুনি অফাৰ পাব এখন স্কুটি নহয় একচুয়ালি স্কুটাৰ বুলি ক'ব লাগে আমাৰ স্কুটি কোতে এটা অফাৰ হৈ গ'ল একদম সঁচা কথা ইয়াত আহক হয় ইয়াত আমি 7500 পৰ্যন্ত এখনত 160 পাব এক্সট্ৰিম দেখিছে না হিৰো এক্সট্ৰিমত 7500 টকা লৈকে আৰু এক্সপালছৰ দেখা নাই নেকি দাদা এটো ৰাখিছো আমি চাওক হয় 8000 টকা এক্সএমআৰ হিৰো এক্সএমআৰ আপোনাৰ 8000 টকা মানে কাৰিজমা হিৰো কাৰিজমা এক্সএমআৰ 8000 টকা আৰু আমাৰ মেভৰিক হয় মেভৰিকত প্ৰায় 12000 रुपीस মেভৰিকত 12000 মানে 12000 টকা ওকে তো চাব এই সমূহ যদি আপোনালোকে যদি অফাৰ ল'ম বুলি ভাবিছে তেতিয়া হলে আপোনালোক আহক এই হিৰো ডিলাৰলৈ আহক আমাৰ নগাঁও শ্ৰী হিৰো গতিকে ইয়াত আহি আপোনালোকে এবাৰ ভিজিট কৰক আৰু আপোনালোকে যদি ফাইনেন্সত ল'ব বিচাৰে তো ফাইনেন্সত ল'ব পাৰিব যদি আপোনালোকে কেছত যদি ল'ব বিচাৰে তো কেছতো আপোনালোকে অফাৰ পাব আৰু ফাইনেন্সতো আপোনালোকে অফাৰ পাব এনেকুৱা নহয় যে আপোনালোকে অকল কেছতহে অফাৰ পাব বা আপোনালোকে ফাইনেন্স কৰিলে নাপাব তেনেকুৱা নহয় আপোনালোকে কেছ হওক বা ফাইনেন্স হওক সকলোতে আপোনালোকে অফাৰ পাব আৰু বিভিন্ন ধৰণৰ ফাইনেন্স ইয়াত আছে সকলো ফাইনেন্সৰ লগত মই কথা পাতিম হিৰো কোম্পানীটোৱে মানে 40 বছৰ অতিক্ৰম কৰিলে আৰু গোটেই ইণ্ডিয়াতে তেওঁলোকৰ এনে ধৰণৰ ডিলাৰ আছে যিবিলাক ডিলাৰত আপোনালোকে সদায় এবাৰ নহয় এবাৰ আপোনালোকে ভুমুকি মাৰে আৰু হিৰো বুলি কোৱাৰ লগে লগে আমাৰ এটা ডিলৰ টুকুৰা নিচিনা মানে আমাৰ অন্যান্য যদি বাইকো থাকে তেতিয়া হলে আমাৰ ঘৰত এখন হিৰো গাড়ী এখন থাকে কিয়নো হিৰো মাইলেজত ৰজা কোনো আপোনাৰ বাইকত আপুনি মাইলেজ নাপায় একমাত্ৰ আপুনি যদি মাইলেজ পায় তেতিয়া হলে এই এনে ধৰণৰ এখন গ্লেমাৰত আপুনি মাইলেজ পাব আপোনাৰ ঘৰত আছে নে না আপোনালোকে এটা মোক কমেন্ট কৰি জনাবচোন আৰু আপোনালোকে ভিডিওটো ক'ৰ পৰা চাই আছে ক'ৰ পৰা আপোনালোকে ভিডিওটো চাই আছে সেই কথাটো আপোনালোকে জনাব
তাৰ আগতে মই ক'ব বিচাৰিছোঁ যদি আপোনাৰ ঘৰত এখন হিৰো বাইক আছে তো নিশ্চয় আপোনালোকে এটা কমেণ্ট কৰি জনাব কিন্তু হিৰোক চিন্তি আজি দাদা আফটাৰ টাইম বাকী কথাখিনি ক'ব দাদা যিহেতু আপোনালোকৰ ফাইনেন্সৰ সুবিধা আছে হয় আমাৰ ফাইনেন্সৰ সুবিধা প্ৰথমে আমি 1999 ডাউন পেমেণ্ট ৰাখিছোঁ হয় লগতে আমাৰ 4.99 ইন্টাৰেষ্ট ৰেট আছে স্কুটাৰ্ছত 0% ইন্টাৰেষ্ট ৰেটো আছে স্কিম যদি কাৰোবাৰ বেংক একাউণ্ট নাই তেওঁলোকৰ সুবিধা স্কিম ৰাখিছোঁ ক্ৰেডিট কাৰ্ডৰ ফেচিলিটি ইয়াত ৰখা হৈছে আপ টু 500 কেছ বনাছ হয় হয় 7.7 মিলিয়ন হয় যোনটো আমাৰ স্কুটাৰ স্কুটাৰত সেইটো তেনেকে জুমত 3000 টকা দিয়া হৈছিলে ইয়াৰ বাহিৰে অল স্কুটাৰ্ছত আমি 7.7 মিলিয়ন যোনটো আমি চেলিব্ৰেশ্যন কৰিছোঁ তাত আপ টু 12,000 লৈকে আমি অফাৰ দি আছোঁ তাৰ কাৰণে আপুনি আমাৰ ডিলাৰশ্বিপত ভিজিট দিয়ক ইয়াৰ বাহিৰে আমি স্প্লেণ্ডাৰ সিৰিজ ৱৰ্ল্ডৰ হাইয়েষ্ট সেলিং স্প্লেণ্ডাৰ তাত আমি আপ টু 5,000 লৈকে আমাৰ অফাৰ চলি আছে ওকে পূজা বুলি কোৱাৰ লগে লগে আমাৰ মনটো এইটোৱে আহে যে আমি পূজাত এখন বাইক কিনিম বা আমি এখন গাড়ী কিনিম তো যিসকলে 4 চকা কিনিছে তেওঁলোকৰ কথা বেলেগ আৰু যিসকলে ধৰক এখন বাইক বা এখন স্কুটাৰ কিনিম বুলি ভাবি আছে মই কওঁ আপোনালোকে হিৰো ডিলাৰত আহক আৰু এনে ধৰণৰ এখন আপোনালোকে স্কুটি কিনক যিখন স্কুটিত আপোনালোকে অফাৰ পাব এখন স্কুটি এখনতো আপোনালোকে 3,000 টকা এটা অফাৰ পাব ভাবিছে যদি আপুনি ধৰক এখন বাইক কিনিম বুলি ভাবিছে ধৰক এখন আপুনি হিৰো বাইক কিনিম বুলি ভাবিছে তো তেতিয়াহ'লে আপোনালোকে 7,000 টকা 7,500 টকা এক্সট্ৰিমত পাই যাব এখন দেখিছেনে এখন হৈছে এক্সট্ৰিম গতিকে আপুনি যদি এখন হিৰো এক্সট্ৰিম কিনিম বুলি ভাবিছে তেতিয়াহ'লে আহক 7,500 অফাৰ আৰু এই অফাৰটোৰ বিষয়ে মই আপোনালোকক জনাই দিয়া কাৰণ এইটোৱে যে পূজা বুলি কোৱাৰ লগে লগে আমাক মানে অফাৰো লাগে লগতে তেওঁলোকৰ 40 বছৰ মানে তেওঁলোকৰ এটা চেলিব্ৰেশ্যন হৈ গ'ল গতিকে সেই কোম্পানী 40 বছৰ হোৱাৰ কাৰণে তেওঁলোকে অফাৰটো দিছে লগতে পূজা বুলিও দিছে আৰু বিভিন্ন ৰাইজ আহিছে দেখিছে আপোনালোকে সকলো ৰাইজে বাইক ল'বৰ কাৰণে আহিছে পূজাটো হৈছে আপোনালোকৰ স্পেচিয়েল অফাৰ কিন্তু এতিয়া গাড়ী সকলোৱেতো নগদ ল'ব নোৱাৰে হয়নে কিছুমানে ধৰক আপোনাৰ ফাইনেন্সতো ল'ব বিচাৰে তো ফাইনেন্সত ল'ব যাওঁতে তেওঁলোকে এই যিটো আপোনালোকে ধৰক ৰেহাই দিছে 7,500 3,000 5,000 2,000 যিখিনি আপোনালোকে ৰেহাই দিছে সেইখিনি ফাইনেন্সত পাব নে নাপায় পাব 100% পাব আপোনালোকৰ ডাউন পেমেণ্ট একদম লয়েষ্ট ডাউন পেমেণ্ট কিমান দিব লাগে 110 cc পৰা স্কুটি আৰু বাইকৰ 125 cc লৈকে আপোনাৰ 1,999 টকা পৰা ষ্টাৰ্ট আছে টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে তাত তাৰপিছত আকৌ আপোনাৰ গ্লেমাৰখন 5,999 টকাত ওলাব গ্লেমাৰখন 5,999 টকা ওকে এটা গ্লেমাৰখন বুলি কোৱাৰ লগে লগে গ্লেমাৰখন এফালে আছে এখন গ্লেমাৰ আপোনাৰ 5,999 এইখন মানে ইয়াৰ মডেল যিমানটা আছে গোটেইকেইটা ওলাব ওকে এখন মডেল যিকেইটা আছে এই তাৰমানে গ্লেমাৰ নামত এক্সটেক আছে গ্লেমাৰ ক্লাছিক আছে ওকে যিমানকেইটা মডেল আছে মানে গোটেইকেইটাই ওলাব 5,999 আৰু তাতকৈ কিবা কমত ওলাই নেকি তাতকৈ কমত আপোনাৰ 110 cc আৰু গ্লেমাৰ ওলাব আপোনাৰ চিভিল স্ক'ৰ ওপৰত আছে সেইটো আপোনাৰ 1,999 টকাত ওলাব ওকে চিভিল স্ক'ৰ যদি আপোনালোকৰ ভাল তেতিয়াহ'লে 1,999 টকাত আপোনালোকে 125 যিটো চিচি সেইবিলাক স্কুটি বা আপোনালোকে বাইক ল'ব পাৰিব 110 cc ও পাৰিব 110 cc ও পাৰিব তো আপোনালোকে হেতু কথা পাতি ল'ব 110 cc লয় বা 125 লয় হেতু আপোনালোকে কথা পাতি ল'ব দাদাৰ লগত আৰু দাদা যিহেতু ইয়াতে থাকে আপুনি কি কোম্পানী মই হিৰো ফিনকপ হিৰো ফাইনেন্সৰ হয় আৰু এটা স্কিম চলি আছে আমাৰ এতিয়া আজি ডেটৰ পৰা 12 তাৰিখলৈকে যোনবিলাক কাষ্টমাৰে আপোনাৰ 20% ওপৰত ডাউন পেমেণ্ট কৰিব তেওঁলোকে এটা আপোনাৰ হেৰি আছে স্কেন কৰিব লাগিব স্কেনটো কৰিলে আপোনাৰ এটা স্পিন কৰিব স্পিনটোত মিনিমাম 500 পৰা 5,000 টকালৈকে তেখেতৰ কাৰণে গিফ্ট ভাউচাৰ পাব ওকে এটা গিফ্ট পাব আৰু হয় মিনিমাম 500 to 5,000 ওকে ডাউন পেমেণ্ট যদি আপোনাৰ 40% ওপৰত দিয়ে তেতিয়াহ'লে ইন্টাৰেষ্ট ৰেটটো এবছৰ কৰিলে আপোনাৰ 0% ইন্টাৰেষ্ট ৰেট আহিব 0% ইন্টাৰেষ্ট মানে যদি 40,000 টকা ওপৰত দিয়ে যদি আপোনালোকে 40,000 টকা মান যদি ডাউন পেমেণ্ট দিয়ে মানে একদম মিনিমাম 40,000 দিব লাগিব তেতিয়া আপোনালোকৰ এক বছৰ কাৰণে 0 ইন্টাৰেষ্ট আহিব নহয় জানো হয় হিৰো যেহেতু গাড়ী আৰু হিৰো কোম্পানীয়ে আপোনালোকক ফাইনেন্স কৰিব গতিকে দুই ফালৰ পৰা আপোনালোকক এটা সুবিধা দিছে এই পূজা বুলি গতিকে আপোনালোকে মই ভাবো আপোনালোকে হিৰো ফাইনেন্সক লগ কৰক আৰু হিৰো ফাইনেন্সক লগ কৰিলে কি হ'ব তো আপোনালোকে এই সুবিধাসমূহ পাব হিৰো ফাইনেন্সক লগ কৰিলে এইটোৱে ভাল হ'ব মানে কি আপোনাৰ মানে ধৰক এক বছৰ আপুনি এটা ইন্টাৰেষ্ট কমি যাব যদি 40,000 টকা আপুনি ডাউন পেমেণ্ট দিয়ে তো সকলোখিনি তথ্য দিয়াৰ বাবে ধন্যবাদ থাকিলে থেংক ইউ তো আপোনালোক আহিব দাদাক আপোনালোকে লগ কৰিব আৰু সব খুব ধুনীয়া স্কুটি আছে বাইক আছে আৰু আপোনালোকে যি মন যায় সেই ল'ব পাৰিব গতিকে দাদাক আপোনালোকক পৰিচয় কৰাই দিলোঁ দাদা আপোনাৰ নামটো কৈ দিয়ক সত্যজিৎ শইকীয়া শ্ৰী হিৰো ডিলাৰৰ পৰা ভিডিঅ' যদি ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে আপোনালোকে এই ভিডিঅ'টো ক'ৰ পৰা চাই আছে তো কমেণ্ট বক্সত কমেণ্ট কৰিব নাপাহৰিব